হ্যালো ভিউয়ার, স্বাগতম জানাইছো মোৰ চেনেলে। আজি আপোনাক মোবাইল ফোনৰ পাঁচটা টিপস যি নেকি আপুনি সোনকালে মোবাইল আপুনি চার্জ কৰিব পাৰিব। আপোনাৰ যিটো নৰ্মেলি মোবাইল চাৰ্জাৰ আছে, আচলতে আমি সেই পাঁচটা টিপস ফলো কৰিলে বহুত সোনকালে মোবাইল চার্জ হয়। কিন্তু আমি এই পাঁচটা টিপস আমি কোনোদিন ফলো নকৰোঁ, সেইটো কাৰণে আমাৰ মোবাইল অলপ চার্জ হ'লে সোনকালে চার্জ হওঁতে আমাৰ সময় লাগে। এটা মোবাইল সম্পূৰ্ণ চার্জ হ'লে কমেও দুঘণ্টা তিনি ঘণ্টা লাগি যায়। যদি আপোনাৰ অলপ ক'ৰবাত যাব লগা থাকে কিন্তু আপোনাৰ হাতত সময় নাথাকে যে মোবাইল ফোনটো চার্জ দিবৰ কাৰণে, তো আপুনি এই পাঁচটা টিপস আপুনি ফলো কৰিব, আপোনাৰ মোবাইল নিশ্চয় সোনকালে চার্জ হ'ব। তো চাওচোন এই পাঁচটা টিপস কেনেকুৱা কি ধৰণৰ আপুনি চালে বুজি পাব। চাব মোৰ ভিডিঅ'টো শেষলৈকে। ভিউৱাৰ্ছ, এক নম্বৰতে তো আপুনি মোবাইলটো চুইচ অফ কৰি চার্জ দিলে আপোনাৰ অতি সোনকালে চার্জ হ'ব। দুই নম্বৰত আপোনাৰ যিমান আপুনি যি এপছ অন কৰে বা কি কৰে, আপোনাৰ যিমান মোবাইল হিষ্টৰী আছে সেই হিষ্টৰীবোৰ আপুনি ক্লিয়াৰ কৰিব লাগিব। তিনি নম্বৰটো হ'ল আপুনি ফ্লাইট মোড অন কৰিও আপোনাৰ মোবাইল সোনকালে চার্জ কৰিব পাৰে। চাৰি নম্বৰটো হ'ল আপুনি আপোনাৰ মোবাইলৰ ছেটিঙত গৈ ডিভাইচ মেইনটেন্স তাত গৈও আপোনাৰ অল ক্লিয়াৰ কৰি আপোনাৰ মোবাইল সোনকালে চার্জ দিব পাৰে। কাৰণ ইয়াত আপোনাৰ বহুতো এপছ অন থাকে, যদি অন থাকে তেতিয়া আপোনাৰ 100% নহ'ব। যেতিয়ালৈকে ই 100% হ'ব তেতিয়া আপোনাৰ বেকগ্ৰাউণ্ড ডাটা যিমান এপছ অন আছে সেইবিলাক সব অফ কৰি দিব, তেতিয়া সোনকালে চার্জ হ'ব মোবাইল। আৰু একেবাৰে শেষত পাঁচ নম্বৰ, আপুনি একেবাৰে শেষত আপুনি কৰিব পাৰে যে পাৱাৰ ছেভিং মোড, আপুনি পাৱাৰ ছেভিং মোডটো অন কৰি দিয়ক, আপুনি সেনেকৈও মোবাইল সোনকালে চাৰ্জ হ'ব। কাৰণ পাৱাৰ ছেভিং অন কৰিলে সব কিছু অফ হৈ যাব বাকী বেকগ্ৰাউণ্ড এপছ। ভিউৱাৰ্ছ, এই পাঁচটাই আছিলে আমাৰ সোনকালে চাৰ্জ হোৱা টিপছ। লাইক কৰিব, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰি কৰিব।